নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। সকলোৱে কৈ থাকে মই যেতিয়া শ্বৰ্টছখিনি দিওঁ যে চাবোন কেনেকৈ বনোৱানো সেইটো দেখাব লাগে। আৰু আজি মই নিম চাবোন বনাই আছিলোঁ আৰু পটককৈ মনত পৰিলে আৰু যে ভাবিলোঁ এটা ভিডিঅ' বনাই দিওঁ। আৰু মোক দুটামান বনাবলৈ আছে, নেমুৰ আৰু হালধি চাবোন বনাবলৈ আছে, অৰ্ডাৰ আছে সেইখিনি। আৰু আপোনালোকে যদি বিচাৰিছে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰে, কাৰণ অৰ্ডাৰ থাকিলে মই চাবোনটো বনাই পেলাই যোগান দিওঁ। যিহেতু মই এতিয়া পঢ়ি আছোঁ আৰু পঢ়াৰ মাজতে যেতিয়া মই কেক বনাওঁ, এম্ব্ৰইডাৰী কৰোঁ বা এনেকুৱা চাবোন তাবোন বনাওঁ, আৰু ভণ্টিয়েতো পেপাৰ প্লেটৰ কামখিনি তাইয়ে চায়। সকলোৱে কয় কেলেনো কৰক, কিন্তু আচলতে মই ভাল পাওঁ সেইকাৰণে কৰোঁ। আৰু সঁচা কথা ক'বলৈ গ'লে হাৰ্বেল চুপৰ যেতিয়াৰ পৰা মই বনাবলৈ লৈছোঁ তেতিয়াৰ পৰাই যথেষ্ট সহায় পাইছোঁ। আৰু কেতিয়াবা এনেকুৱা হয় মোৰ ফটো চটো মাৰি আপলোড কৰিবলৈ থাকি যায়গৈ, সেইকাৰণে দিয়া নহয়। যদিও যেতিয়া মই ষ্টেটাছত দিওঁ সকলোৱে কয় যে বা শিকাই দিবা নেকি, দেখুৱাই দিবা নেকি কেনেকৈ। মই আজি ভাবিলোঁ সেইকাৰণে মই নিম চাবোন বনাই আছিলোঁ, তাৰপিছত হালধি আৰু যিটো নেমুৰ চাবোন বনাম, সেয়া চাবোনটো কেনেকৈ বনাম সেইটোকে আপোনালোকক দেখুৱাওঁ। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব। আৰু যদি কোনোবাই ভালকৈ চাবোন বনাব শিকিব বিচাৰে তেন্তে মোৰ লগত যোগাযোগ কৰিব, মই সেইখিনি ব্যৱস্থা কৰি দিব পাৰিম। আৰু সঁচা কথা ক'বলৈ গ'লে কম টকাতে, এটা কম মূলধনতে আপুনি যদি ঘৰতে থাকি কিবা এটা ব্যৱসায় আৰম্ভ কৰিব বিচাৰিছে তেন্তে এই যিটো ঔষধি গুণযুক্ত চাবোন সেই কামটো আৰম্ভ কৰিব পাৰে। কাৰণ চাবোন বনাবলৈ যিখিনি বস্তুৰ প্ৰয়োজন হয় সেই বস্তুখিনি প্ৰায়সকল লোকৰ ঘৰতে মজুত থাকে, আৰু বিশেষ বৰ এটা খৰচীও নহয়। কিন্তু আপুনি বস্তুটো বনাওঁতে আপুনি উপযুক্ত প্ৰশিক্ষণ লাভ কৰাটো নিতান্ত প্ৰয়োজন। কাৰণ আমি চাবোন বস্তুটো সকলোৱে যিহেতু ব্যৱহাৰ কৰিব, ছালত লগাব, যদি কাৰোবাৰ ক্ষতি হয় তেনেহ'লেতো আমাৰ কামটো ফলপ্ৰসূ নহ'ব, নহয় জানো? সেইকাৰণে আপোনালোকে যদি চাবোন বনাই আনক দিব বিচাৰিছে তেনেহ'লে আপোনালোকে ভালকৈ প্ৰশিক্ষণ ল'ব। কাৰণ ইউটিউবৰ ভিডিঅ'তে সকলোখিনি কথা যিহেতু উল্লেখ নাথাকে, আৰু কাৰণ ভিডিঅ' অকণমান সময়তে সকলোখিনি কথা ক'বলৈ সুবিধাও নহয়, যদিও মই আজি কিমাননো পাৰোঁ জনাবলৈ চাম ভিডিঅ'টোত। সেইকাৰণে আমি সকলোৱে শেষলৈকে ভিডিঅ'টো চাব, আৰু লগতে আপোনালোকে ঘৰত ব্যৱহাৰো কৰি চাব পাৰে। আপোনালোকে ভিডিঅ'টো চাই পেলাই উপকৃত হ'ব বুলি আশা ৰাখিম। আৰু আপোনালোকে এনেকুৱা যদি ভিডিঅ' বিচাৰে বা কেনেকুৱা ধৰণৰ চাবোন বনোৱাটো চাব বিচাৰে সেইটো কমেণ্টত জনাব, মই সকলোখিনি দেখাবলৈ চেষ্টা কৰিম। কাৰণ মই যিহেতু এতিয়া অকণমান সময় আজৰি হৈ আছোঁ আৰু সেইকাৰণে ভিডিঅ' আনিব পাৰিম চাগে, আৰু অলপ অৰ্ডাৰো আছেই। সেইকাৰণে আপোনালোকে যদি বিচাৰে মই যিকোনো ধৰণৰ চাবোন যেতিয়া বনাওঁ ভিডিঅ' কৰি মই আপলোড কৰিব পাৰিম। আৰু আপোনালোকে কেনেকুৱা পায় বা আপোনালোকে কেনেকৈনো বনায়, বেলেগ পৃথক কিবা মেথড যদি ইউজ কৰি চাবোনটো বনায় তেনেহ'লে সেইটো কমেণ্ট ছেকশ্যনত জনাব। আৰু আপোনালোকে এনেকৈ ঘৰতে বনোৱা চাবোন ব্যৱহাৰ যদি কৰিছে আপোনালোকে কেনেকুৱা ধৰণৰ ফলাফল পাইছে সেইটোও জনাবচোন দেই। কাৰণ বজাৰখনত আজিকালি যিটো ঘৰত বনোৱা চাবোন, যিটো ঔষধি গুণযুক্ত চাবোন হয়, সেই চাবোনৰ বজাৰ যথেষ্ট আছে। সেইকাৰণে প্ৰায়সকল যুৱক যুৱতীয়ে আজিকালি ঘৰতে আনহে নালাগে বোৱাৰীসকলেও ঘৰতে একদম কম মূল্যত এই ব্যৱসায়টো আৰম্ভ কৰা পৰিলক্ষিত হৈছে। আপোনালোকে আজি এই ভিডিঅ'টো চাই থাকক। এতিয়া মোৰ হাতত আছে এইটো এটা নেমু, এই নেমুটোৱে মই চাবোন 2 টুকুৰামান বনাম। আৰু এইফালে আছে এটুকুৰা, দেখিছেনে? বৰ ধুনীয়া হালধি এটুকুৰা আছে। এই হালধি টুকুৰা বহুত বেছি নালাগে, হালধিকণ অকণমানেই লওঁ আমি। এই টুকুৰা অকণমান আমি মিক্সিত চাফা কৰি পিচি ল'ম। এইটো আপোনালোকে চেকিও ল'ব পাৰে। গোটেইখিনি মই এনেকৈ কৈ নিদিওঁ, আপোনালোকক দেখুৱাই কৈ যাম। আৰু এই নেমুটো অলপ ৰস উলিয়াই ল'ম আৰু অকণমান টুকুৰা কৰি যাম, দেখিবলৈ অকণমান ধুনীয়াও হ'ব। বাকীখিনি আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাবই। আৰু লগতে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে শ্বেয়াৰ কৰি দিব। তেনেহ'লে ব'লকচোন আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু বনাবলৈ শিকোঁ ঘৰতে কেইটুকুৰামান চাবোন। আমি সকলোখিনি সাজু কৰি লৈছোঁ, আৰু এয়া দেখিছে এইটো শ্বেপ দিবলৈ চেষ্টা কৰিম আমাৰ নেমু চাবোন কেইটুকুৰাত। এতিয়া আমি নেমুৰ ৰসখিনি চাবোনখিনিৰ লগত মিহলাই ল'ম, আৰু লগতে এটুকুৰাকৈ নেমু ইয়াত ৰাখি দিম, যাতে যেতিয়া আমি গাত ঘঁহি থাকোঁ চাবোন টুকুৰা যাতে ৰসখিনি মিহলি হৈ যায়। আৰু এতিয়া এয়া চাই থাকক আপোনালোকে, ইয়াতে ঢালি দিম মই চাবোনখিনি, নেমুৰ ৰস মিহলাই লৈছোঁ তাত। আৰু কোনো ধৰণৰ সুগন্ধি ব্যৱহাৰ কৰা নাই, কাৰণ ৰাসায়নিক দ্ৰব্য একো ইয়াত ব্যৱহাৰ কৰা নহয়। কেতিয়াবা কিছুমান মানুহে ৰং ব্যৱহাৰ কৰে বাৰু, কিন্তু আজি মই যিকেইখন চাবোন বনাম তাত ৰং ব্যৱহাৰ কৰিবলৈ প্ৰয়োজনেই নাই। এয়া আমি নেমুৰ চাবোন বনাই আছোঁ। ইয়াতে নেমু এটুকুৰা ৰাখি যাম, দেখিবলৈ ধুনীয়া হ'ব। লগতে ইয়াৰ ৰসটো আমি যেতিয়া গা ধুম তেতিয়া আমাৰ ছালে পাই যাব। আৰু গৰম দিনত আমাৰ নেমু চাবোনৰ প্ৰয়োজনীয়তাৰ বিষয়ে সকলোৱে জানে। গৰম দিনত নেমু চাবোনৰ প্ৰয়োজন হৈয়ে থাকে, আৰু আমি আজি এয়া নেমু চাবোন ঘৰতে বনাইছোঁ। আপোনালোকেও চাই বনাব পাৰে। দেখিছে অকণমান সময় ৰাখিব লাগিব, আধা ঘণ্টামান ৰাখিম। আৰু মই ফ্ৰিজত নাৰাখোঁ চাবোনখিনি, কাৰণ ফ্ৰিজত ৰাখিলে পানী খাব, আৰু পানী খালে বেছি দিন নাযায়। এয়া দেখিছে আমাৰ চাবোন টুকুৰা টান হৈ গ'ল আৰু এতিয়া উলিয়াব পৰা হৈ গৈছে।
এইখিনি আমি এতিয়া ইয়াৰ পৰা উলিয়াই ল'ম। এইটোৰ পৰা উলিয়াই আমি বেলেগ এটা জেগাত ৰাখি থ'ম। এয়া দেখিছে চাবোনখন টান হ'ল আৰু কিমান ধুনীয়া লাগিছে দেখিবলৈ, চাওকচোন। নেমু টুকুৰা ওলাই গৈছে, এইটো এটা গুটি থাকি গ'ল। আৰু বাকীকেইখনো উলিয়াই চাওঁ ব'লক। বাখৰে উলিয়াই দিছে দেই, মই কেমেৰাটো ধৰি আছোঁ কাৰণ অসুবিধা হৈ যায় যে। এই টুকুৰা আকৌ নেমুকণ বৰ ধুনীয়াকৈ জিলিকি গ'ল, মানে তললৈ পৰি গ'ল যে নেমুকণ, সেইকাৰণে জিলিকি গ'ল। আৰু এই টুকুৰা চাওক, বৰ ধুনীয়া লাগিছে কাৰণ শ্বেপটোত মিলি গৈছে। এয়া আজি আমি বনোৱা নেমু চাবোন। আপোনালোকে ঘৰতে বনাই ব্যৱহাৰ কৰিব পাৰে। কি ধুনীয়া ধুনীয়া লাগিছে দেখিছেনে? আৰু দেখি খাওঁ খাওঁ লাগিছে, ইমান ধুনীয়া হৈছে ৰংটো, দেখি খাওঁ খাওঁ লাগি গৈছে আৰু ইমান ধুনীয়া গোন্ধ এটা আহিছে। আমাৰ যিহেতু নেমু চাবোন বনোৱা হৈ গৈছে, এতিয়া বনাম আমি হালধি আৰু গাখীৰৰ চাবোন। তাৰ কাৰণে পোনপ্ৰথমতে হালধিকে এই টুকুৰা ধুই ধুনীয়াকৈ গুচাই ল'লোঁ আৰু এতিয়া সৰু সৰু টুকুৰা কৰি ল'ম এনেকৈ আৰু মিক্সিত দি পিচিম। যিহেতু আপোনালোকৰ যিকোনো বয়সৰ মানুহে গাখীৰ আৰু এনেকৈ হালধি চাবোনটো ব্যৱহাৰ কৰিব পাৰে। এইটো কেঁচা হালধি ঘৰতে পোৱা যায়। সৰুকৈ আপোনালোকে কিটচেন গাৰ্ডেনতো কৰিব পাৰে বা হালধি খেতি গাঁৱে গাঁৱে কৰা হয়, তাৰ পৰা ল'ব পাৰে। এই হালধিখিনি আমি এতিয়া কুটি লৈ ধুনীয়াকৈ মিক্সিত পেষ্ট এটা বনাই ল'ম। আপোনালোকে ইয়াৰ চেকি পেলাই ৰসটোও ল'ব পাৰে, মই কিন্তু গোটেইখিনিয়ে ল'ম। আৰু এতিয়া আমি বনাম হালধি আৰু গাখীৰৰ চাবোন। আপোনালোকে ভিডিঅ'টো চাই থাকক, আমি কেনেকুৱা এটা ৰিজাল্ট পাওঁ। এইখিনি ঘৰতে আমাৰ কৰা হালধি হয় আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ এতিয়া মিক্সিত পিচি লওঁ। মিক্সিত পিচি মিহি কৰি লোৱা হালধিখিনি আমি গাখীৰ আৰু চাবোনৰ লগত মিলাই এনেকুৱা পাত্ৰত বাকি দিম। ধুনীয়া ধুনীয়া চেপ আহিব। এতিয়া আপোনালোকে চাই থাকক, অকণমান পিছতেই আমি উলিয়াম আৰু কিমান ধুনীয়া হয় দেখিবলৈ চাবোনখিনি। হালধিখিনি দেখিছেনে? গৰম চাবোনত দিয়াৰ কাৰণে এইখিনি ৰঙা হৈ গৈছে। আৰু সেইফালে থৈ দিছোঁ নিম চাবোন। মই যে কৈছিলোঁ নিম চাবোনো বনাইছোঁ, সেয়া নিম চাবোন বনাই থকা হৈছিল আৰু অলপ তাৰো ভিডিঅ' কৰি থৈছোঁ, পিছলৈ মই লগাই দিছোঁ। কিন্তু এয়া প্ৰথমতে দেখুৱাই লৈছোঁ আপোনালোকক হালধিৰ চাবোনখিনি। কিবা পিছত মই হালধিৰ চাবোন বনাইছোঁ কাৰণ হালধি চাবোনৰ অৰ্ডাৰ বেছি আছিলে। এনেকৈ গাখীৰ আৰু হালধি দিও বনাব পাৰি চাবোন, লগতে মাহ আৰু হালধি একেলগে পিচিও বনাব পাৰি। মই অকণমানিকৈ এটুকুৰা বনাইছোঁ, এটুকুৰা ঘৰৰ কাৰণে, কাৰণ মই এনেকুৱা চাবোনেই ব্যৱহাৰ কৰোঁ যেতিয়াৰ পৰা বনাইছোঁ আৰু ব্যৱহাৰ কৰি মই সুফলো পাইছোঁ। আৰু চবচে মই বেছিকৈ হালধি আৰু গাখীৰৰ চাবোনেই ব্যৱহাৰ কৰোঁ। এতিয়া ব'লক অকণমান নিমৰ চাবোন কেইপিচমানো বনাইছোঁ, সেয়াৰ ভিডিঅ'বোৰ যে ৰাখি থৈছিলোঁ সেইখনো আপোনালোকক অকণমান দেখুৱাই দিছোঁ। এনেকৈ এইটো চেপতে, এইটো সৰু চাইজ হয়, এইটো সৰু চাইজৰ চাবোনেই বনাম। এতিয়া নিম চাবোনখিনি ইয়াত বাকি দিম, যিখিনি মিশ্ৰণ আছে সেইখিনি ইয়াত বাকি ৰাখি দিম ঠাণ্ডা হ'বৰ কাৰণে। আৰু আপোনালোকে ফ্ৰিজত নাৰাখিব, ফ্ৰিজত ৰাখিলে সোনকালে টান হয়, যদিও বেছি দিন ৰাখিব নোৱাৰে কাৰণ পানীটো পাই যায় যে চাবোনটোৱে, সেইকাৰণে কোমল হৈ যায়। আৰু এতিয়া দেখিছেনে, মই এতিয়া এনেকৈ চাবোনখিনি বাকি দিছোঁ আৰু খন্তেক সময়ৰ পিছতে বৰ ধুনীয়া এটা ৰং ধৰিব। এতিয়া আমি বাকী কেইটুকুৰা চাবোনৰ দৰে এই কেইটুকুৰা চাবোনো ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম। ঠাণ্ডা হোৱাৰ লগে লগে এই কেইটুকুৰা টান হৈ যাব আৰু আমি পেকিং কৰিব পৰা হৈ যাব। আজি পেকিং কৰাও দেখুৱাম, শেষলৈকে আপোনালোকে ভিডিঅ'টো চাই থাকক। এয়া দেখিছে টান হোৱা নাই। বহুত ধৈৰ্যৰ ফলত এয়া ৰিজাল্ট দেখিবলৈ পাইছে। এইখিনি হৈছে আজি বনোৱা নেমু চাবোন। এয়া চাওক, আমি ঘৰতে উপলব্ধ নেমুৰে কিমান ধুনীয়া এটুকুৰা চাবোন বনাইছোঁ, যিটুকুৰা আমি গৰম দিনত ব্যৱহাৰ কৰিব পাৰোঁ আৰু আমাৰ ছালৰ যত্ন ল'ব পাৰোঁ। এয়া হৈছে নেমু চাবোন, আমি 3 টুকুৰা বনাইছোঁ। আৰু এইফালে এটুকুৰা বৰ ধুনীয়া হালধি চাবোন আছে, সেইটুকুৰাও দেখুৱাম। এইটুকুৰা হালধি চাবোন টুকুৰা দেখিছেনে? কেঁচা হালধি আৰু গাখীৰে বনোৱা চাবোন। এইটুকুৰা চেপটো বহুত ধুনীয়া হ'ব। বাকীকেইটা সেয়া নিমৰ চাবোন আৰু সেয়াও হালধি আৰু গাখীৰৰে চাবোন। সেইকেইটা চেপটো একে একেই হ'ব, যিটো আৰু এইটুকুৰা কিন্তু চেপটো বেলেগ হ'ব, সেইটো আপোনালোকে পিছত দেখিবলৈ পাব। আৰু এইটুকুৰা দেখিছেনে? এইটুকুৰা হালধি চাবোন মই নিজৰ কাৰণে বনাইছোঁ। এইটুকুৰা কিমান ফেনাই বা কেনেকুৱা হৈছে ৰিজাল্টটো আপোনালোকক ৰ'ব অলপ দেৰি পিছত দেখুৱাম। এয়া চাবোনখিনি আজি বনালোঁ আৰু আপোনালোকক আজি দেখুৱাইছোঁ ভিডিঅ' কৰি। এয়া আজি বনোৱা চাবোনৰ সৈতে মই। যিহেতু চাবোনখিনি দেখিছেনে টান হৈ গৈছে আৰু এতিয়া উলিয়াব পৰা হ'ল। এতিয়া উলিয়াই দেখুৱাম। এফালৰ পৰা চাবোন টুকুৰা এটুকুৰা এটুকুৰা উলিয়াই যাওঁ। এয়া প্ৰথমতে উলিয়াইছোঁ নিম চাবোন। চাওক কিমান ধুনীয়া হৈছে, জিলিকনি এটা আহিছে দেখিছেনে? আৰু এই যে নিমৰ পাতখিনি যে মই থৈ দিছিলোঁ সেইখিনি ওপৰলৈ উপঙি গৈছে। তাৰপিছত এটুকুৰাৰ পিছত সেইটুকুৰা ৰিজাল্ট আপোনালোকে দেখিব কিমান ধুনীয়া হৈছে আৰু টান হৈছে। এয়া চাওক কিমান ধুনীয়া ৰং এটা আহিছে আৰু ইমান জিলিকি আছে, দেখিলে মিঠাই নিচিনা লাগিছে আৰু খাবলৈ মন গৈছে। আপোনালোকৰ বাৰু খাবলৈ মন গৈছে নেকি? কমেণ্ট কৰিবচোন দেই। তাৰপিছতে এয়া চাওক কি ধুনীয়া ৰিজাল্ট আহিছে। দেখিবলৈ ইমান ধুনীয়া চাবোন কেইটুকুৰা গা ধুবলৈ কোনেনো এলাহ কৰিব বাৰু। অলপ ময়ো সজাই পৰাই লৈছোঁ চাবোন কেইটুকুৰা দেখিবলৈ যাতে আৰু বেছি ধুনীয়া লাগে। এটুকুৰা দেখিছেনে? মই ঘৰলৈ বনোৱা হালধি চাবোন টুকুৰা। চাওক কি ধুনীয়া জিলিকনি ইয়াতো আহিছে। ইয়াত হালধি আৰু গাখীৰ আছে, আপোনালোকক কৈছোঁৱেই।
আৰু হালধিখিনি ৰঙা হৈ গৈছে, মানে গৰম যিহেতু আছিলে চাবোনখিনি তাত দিয়াৰ কাৰণে হালধিখিনি ৰঙা হৈ গ'ল। এতিয়া হালধি চাবোনখিনি উলিয়াই ল'ম আৰু এই চাবোন টুকুৰা চাওক কিমান ধুনীয়া আহিব। সেইটো মৌ মাখি এটা পৰি আছে ফুলপাহত। ব'লকচোন এই চাবোন টুকুৰা উলিয়াই চাওঁ। ৰক্ষা এই টুকুৰা চাবোনো টান হ'ল আৰু উলিয়াব পৰা হৈ গ'ল। চাওক এই টুকুৰা চাবোনো কিমান ধুনীয়া হৈছে। এই টুকুৰা চাবোন অৱশ্যে বিক্ৰী কৰিবলগীয়াই হৈ যাব আৰু ইমান ধুনীয়া ধুনীয়া বস্তুবোৰ মোৰ যে বিক্ৰী কৰিবলৈ মনেই নাযায়, যদিও কি কৰিব গ্ৰাহকে যেতিয়া বিচাৰে দিবতো লাগিবই। এই টুকুৰা চাওক কি ধুনীয়া হৈছে। তাৰপিছত এই টুকুৰাকৈ হালধি চাবোনখিনিও উলিয়াই ল'ম আৰু আপোনালোকক ৰিজাল্ট দেখুৱাম। আজি আদিৰ পৰা অন্তলৈ আপোনালোকক দেখুৱাইছোঁ কেনেকৈ ঘৰতে আপোনালোকে চাবোন বনাই এনেকুৱা ৰিজাল্ট পাব পাৰে। এয়া নিম, হালধি আৰু নেমুৰ চাবোন আছে। আপোনালোকে চাওক কি ধুনীয়া ধুনীয়া হৈছে বস্তুখিনি। মই ইফালৰ পৰা সিফালে বস্তুখিনি নি আছোঁ যাতে আপোনালোকে স্পষ্টকৈ দেখিবলৈ সক্ষম হয়। আৰু ফাইনেলি প্ৰায় 1.5 ঘণ্টা সময় পিছত মোৰ চাবোন কমপ্লিট হৈ গৈছে বনোৱা। আপোনালোকক মই ৰিজাল্টটো দেখাব খুজিছোঁ। এইটো দেখিছেনে? এইটো নেমু চাবোন, নেমু দিয়া হৈছে ইয়াত, ঘৰৰে নেমু। বৰ এটা ধুনীয়া সুগন্ধ আছে, নেমু নিজৰে এটা গোন্ধ আছে যে সেই গোন্ধটোৱে ওলাইছে। তাৰপৰা এইটো টুকুৰা দেখিছে নিম চাবোন, এইটো চেপত দিয়া হৈছে, সৰুকৈ বনোৱা হৈছে। এইটো ইয়াৰ নিম চাবোন দেখিছেনে কি ধুনীয়া লাগিছে। আৰু নিমৰ এটা যিটো নিজৰ ৰং আছে সেই ৰংটো উলিয়াইছে আৰু এইখিনি যে নিম পাতখিনি পিচি দি দিয়া হৈছে তাতে ৰৈ আছে, সেইকাৰণে এইখিনি ওলাই গৈছে ইয়াত। এয়া হৈ গ'ল নিম চাবোন। আৰু এই যে হালধিকেইখন যে দেখিছে, এই হালধিকেইখনেই বনাইছোঁ, কেঁচা হালধিৰ পৰা বনাইছোঁ এই ধুনীয়া ধুনীয়া এই চাবোনকেইখন। এই ধুনীয়া চাবোনখন দেখিছেনে কেনেকুৱা লাগিছে বাৰু? কোনখন চাবোন আপোনালোকৰ ধুনীয়া লাগিছে কওকচোন। এইটো দেখাইছে ফুল এপাহত এটা পোক পৰি আছে, ভোমোৰা নে মৌমাখি, এইটো মৌমাখি, এই মৌমাখিটো পৰি আছে। আৰু এয়া দেখিছেনে এইখিনি মানে গৰম গৰমকৈ যে দি দিয়া হৈছিলে সেইকাৰণে ৰংটো অকণমান ৰঙা ৰঙা নিচিনা হৈ গৈছে। কিন্তু এইখিনি হালধিৰ মিক্সিত যদি মই পিচি লৈছিলোঁ এইখিনি হালধিৰ গুড়িখিনি, আৰু এইটো চাওক চাইজটো ইমানকণ হয়। আৰু দেখিছেনে ইমান ধুনীয়াকৈ জিলিকি আছে, বৰ ধুনীয়াকৈ জিলিকি আছে। আৰু এয়া আজি বনোৱা চাবোনৰ ৰিজাল্ট চাওক। এয়া দেখিছেনে মই হাতটো ধুই দিলোঁ চাবোনকণে আৰু কিমান ধুনীয়া ফেনাইছে চাওক। এইবাৰ হালধি চাবোনকণ যেতিয়া মই এনেকৈ ধুইছোঁ একদম সুগন্ধটো আহি গৈছে, হালধি গোন্ধটো আহি মোৰ নাকত লাগি গৈছে। চাওক এয়া আপোনালোকেও যেতিয়া ব্যৱহাৰ কৰিব গম পাব। আৰু এইখিনি চাবোন এতিয়া মই পেকিং কৰি ল'ম আৰু কিবা ইয়াত এটা মেছেজ লিখি দিছোঁ, কাৰণ আমাক যে ছাপোৰ্ট কৰিছে, আমাৰ পৰা যে কিনিছে চাবোন টুকুৰা, সেইকাৰণে বিশ্বাস কৰাৰ কাৰণে ধন্যবাদ এটা দি দিছোঁ। আৰু এনেকৈ আমি পেকিং কৰি দিওঁ। আপোনালোকে বেলেগকৈ পেকিং কৰিব পাৰে বাৰু, বেলেগ বেলেগ আপোনালোকে পেপাৰ ল'ব পাৰে বা পিপি দি পেলাই পাৰে পেকিং কৰিব। আপোনালোকেও এনেকৈ চাবোন বনাই বিক্ৰী কৰি ঘৰৰ পৰাই যথেষ্ট সংখ্যক টকা আপোনালোকে ইনকম কৰিব পাৰে। আপোনালোকে অতি কম মূল্যতে এইটো ব্যৱসায় আৰম্ভ কৰিব পাৰে। যিসকলে মোৰ ভিডিঅ'টো এতিয়ালৈকে চাই আছে সকলোকে ধন্যবাদ জনাইছোঁ। আকৌ মই এনেকুৱা ভিডিঅ' লৈ আহিম, সেইবোৰ ভিডিঅ' পাবৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে বেল আইকনটো টিপি থ'ব যাতে নতুন ভিডিঅ' আহিলে আপোনালোকক নটিফিকেশ্যন পঠিয়ায়। লগতে আমাৰ ফেচবুকত কুহিপাত বুলি এটা পেজ আছে, সেই পেজটো লাইক কৰি থ'ব আৰু আজিৰ ভিডিঅ'টোত লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।